স্বাগতম সকলোকে মোৰ কুকিং চেনেলটোলৈ থাম্বনেইলটো দেখি চাগে গম পাইছে আজি আইচক্ৰীমৰ টিউটৰিয়েল লৈ আহিছোঁ আৰু কৰ্ণফ্লেকেৰে বনাইছোঁ এই আইচক্ৰীমটো মই আৰু এই আইচক্ৰীমটো বনাবলৈ কাৰণে মই কোনো ধৰণৰ হুইপ ক্ৰীম কণী কনডেন্স মিল্ক এইবিলাক একো ব্যৱহাৰ কৰা নাই বছ কৰ্ণফ্লেক গাখীৰ আৰু চেনি এইখিনিৰে বনাইছোঁ গতিকে বেছি সময় পলম নকৰাকৈ আহক ষ্টাৰ্ট কৰোঁ কৰ্ণফ্লেক মই এমুঠিমান লৈছোঁ আৰু মিক্সাৰ গ্ৰাইণ্ডাৰত গুড়ি কৰি লৈছোঁ এয়া কৰ্ণফ্লেকখিনি গুড়ি কৰি ল'লোঁ গাখীৰ আধা লিটাৰ আৰু চেনি 50 গ্ৰাম জোখৰ লৈছোঁ মিঠা খোৱাটো হ'ল কম বেছ অলপ কৰিবলৈ পাৰে আপোনালোকৰ খোৱাদ মতে এতিয়া গাখীৰখিনি গেছত বহাই দিছোঁ আৰু এতিয়া বইল হ'ব দিম এনেকৈ 3বাৰমান উতল আহিবলৈ দিব আৰু লৰাই যাব কমেও 3বাৰমান উতলালোঁ এতিয়া ইয়াতে মই চেনিখিনি দি দিম এতিয়া চেনিখিনি দিয়াৰ পাছত গাখীৰখিনি 10 মিনিটমান বইল কৰিব লাগিব গেছৰ ফ্লেমটো হাই মিডিয়াম লো সলনি কৰি পেলাই 10 মিনিট বইল কৰিব লাগিব 10 মিনিটমান প্ৰায় হৈ গৈছে আৰু গাখীৰখিনি দেখিছে কোৱান্টিটিটো হ'ল আগতকৈ অকণমান কমিছে আৰু কালাৰটো হ'ল বগাৰ পৰা ক্ৰীম কালাৰ অকণমান হৈ গৈছে এইখিনিতে হৈ গৈছে এতিয়া থৈ দিছোঁ আৰু ইয়াতে মই গেছৰ ফ্লেমটো একেবাৰে লো কৰি দিছোঁ আৰু 1 টেবুলস্পুনফুল কৰ্ণফ্লেকৰ গুড়িখিনি দি দিছোঁ আৰু ধুনীয়াকৈ মিক্স কৰি ল'ব আৰু এইখিনি বেছি কুক কৰিব নালাগে যেতিয়া ধুনীয়াকৈ মিক্স হৈ যায় তেতিয়া গেছৰ ফ্লেমটো অফ কৰি দিলেই হ'ল এয়া ধুনীয়াকৈ মিক্স হৈ গ'ল গেছৰ ফ্লেম অফ কৰিলোঁ আৰু এতিয়া ঠাণ্ডা হ'বলৈ কাৰণে মই থৈ দিম 15 মিনিটমান মই ঠাণ্ডা হ'বলৈ থৈ দিলোঁ এতিয়া এইখিনি মই আকৌ মিক্সিং জাৰত লৈ ল'ম এতিয়া এইখিনি 2 মিনিটমান ব্লেণ্ড কৰি ল'ব লাগিব এইখিনি ধুনীয়াকৈ ব্লেণ্ড কৰি ল'লোঁ এতিয়া মই হ'ল টিফিন বাতি এটাত কনভাৰ্ট কৰি ল'ম আইচক্ৰীমৰ কণ্টেইনাৰ থাকিলে তাতো ল'ব পাৰে নহ'লে গ্লাছৰ বা প্লাষ্টিকৰ কভাৰ থকা কণ্টেইনাৰ ল'ব এইখিনি ধুনীয়াকৈ ল'লোঁ এতিয়া কভাৰ লগাই দিম আৰু ফ্ৰিজাৰত থৈ দিম 4 ঘণ্টামানলৈ এতিয়া এইখিনি মই আকৌ ব্লেণ্ড কৰি ল'ম আৰু ইয়াতে মই অলপমান এছেন্স দিম ভেনিলা এছেন্স দিয়াটো কমপ্লিটলি অপশ্যনেল হয় যদি দিব বিচাৰে তেনেহ'লে দিব পাৰে মই 1 টিস্পুন দিছোঁ 3 মিনিটমান ধুনীয়াকৈ ব্লেণ্ড কৰি ল'লোঁ আৰু সেই টিফিন কণ্টেইনাৰটোত এতিয়া কনভাৰ্ট কৰি দিম আকৌ তাৰপিছত কৰ্ণফ্লেক অলপমান লৈছোঁ আৰু হাতেৰে ধুনীয়াকৈ মোহাৰি অলপ সৰু সৰু পিচ কৰি লৈছোঁ আৰু এতিয়া ওপৰতে এনেই স্প্ৰিংকল কৰি দিম আইচক্ৰীমৰ ভিতৰত যাতে আইচ ক্ৰিষ্টেলছবোৰ নোসোমায় তাৰ বাবে মই প্লাষ্টিকৰ কভাৰ এখন ওপৰতে এনেকৈ দি দিছোঁ তাৰ পাছত টিফিন বক্সৰ ঢাকনখন লগাই দি আকৌ এতিয়া ফ্ৰিজাৰত 5 ঘণ্টাৰ বাবে থৈ দিব লাগিব 5 ঘণ্টামান হৈ গ'ল এতিয়া আইচক্ৰীম বক্সটো উলিয়াই আনিছোঁ এতিয়া আহক চাওঁ আইচক্ৰীমখিনি কেনেকুৱা হৈছে মোৰ ঠাইত এই আইচক্ৰীম স্কুপডাল নাই যিডালেৰে হ'ল আইচক্ৰীমটো ধুনীয়াকৈ এনেকৈ গোলকৈ টানি আনে সেইকাৰণে মই টেবুল চামুচ পাতেৰেই এনেকৈ লৈছোঁ আৰু বহুত ক্ৰীমি হৈছে দেখিবলৈ পাৰিছে এইটো মই অলপ এনেকৈ উল্টা চাইডে থ'ম বুলি ভাবিছিলোঁ কিন্তু পজিশ্যনটো কিবা হৈ গ'ল বাৰু একো নাই খাওঁতে এনেও পেটলৈ যাব এতিয়া মই নেক্সট স্কুপটো ভালকৈ এনেকৈ ওপৰলৈ আপ চাইড ডাউন কৰি থৈ দিম য়েছ এবাৰ পাৰফেক্ট হৈছে আৰু বনাবলৈ কাৰণে বহুত ইজি দেখি পেলাই গম পাইছেই চাগে গতিকে ট্ৰাই কৰিব আৰু অলপ ডেকোৰেশ্যন কৰিবলৈ বাবে কৰ্ণফ্লেক অলপমান হাতেৰে সৰু সৰু পিচ কৰি লৈছোঁ আৰু ওপৰত স্প্ৰিংকল কৰি দিছোঁ সো আগলৈও মই এনেকুৱা সহজ টিউটৰিয়েল লৈ আহি থাকিম গতিকে লাইক কৰিব সাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো আৰু লগ পাম মোৰ নেক্সট ভিডিঅ'ত বাই বাই